খুড়াকে হত্যা করিলে ভতিজাকক শুই থকা অবস্থাতেই আক্রমণ। ইমান নিস্তুর হব পারে সাউক? এই নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে বিশ্বনাথৰ কদমনি গাঁৱত। শুই আছিল মহেশ ঘাটোৱাৰ মাক আৰু ভনীয়েক গৈছিল বাগিচাৰ কাম কৰিবলৈ। ঘৰত কোনো নথকাৰ সময়তে খুড়াকে ঘৰত প্ৰৱেশ কৰে এখন চোকা অস্ত্ৰ হাতত লৈ আৰু আক্ৰমণ চলায় ভতিজাকৰ ওপৰত। তাৰ পিছতেই হত্যা কৰি হাতত কুঠাৰখন লৈ খোজকাঢ়ি থানা পাই গৈ হত্যাকাৰী। ফোনতে মোক জনালে যে এনেকুৱা এটা ঘটনা হ'ল বুলি। মই আহি দেখিছোঁ সঁচা হয় ঘটনাটো, আৰু লগে লগে মই থানাত ফোন কৰিলোঁ, অ'চি ছাৰক ফোন কৰিলোঁ। অ'চি ছাৰে ক'লে তুমি ভালকৈ চোৱাচোন মানুহটো আছেনে নাই। তাৰপিছত চাইছোঁ মানুহটো একেবাৰে নাই, লৰচৰ কৰা নাই, আকৌ গোটেই ব্লাড হৈ আছে। তেনেকুৱা অৱস্থাতে আকৌ মই অ'চি ছাৰক ক'লোঁ যে ছাৰ এইটো নাই বুলি ক'লোঁ আৰু। তাৰপিছত ঠিক আছে হ'ব দিয়া, মই মানুহ পঠিয়াইছোঁ বুলি ক'লোঁ। তাৰপিছত আৰু ছাৰে অ'চি ছাৰ হেৰি এছ আই পঠিয়ালে। ঘটনাৰ কি হ'ল মানে, ইয়াত ঘৰত মানুহ নাই না, চবেই কামে কামে গুচি গ'ল। তাৰ ককাইকেইটাও গ'ল, তাৰপিছত আৰু মাও গ'ল, ভনীও গ'ল, তাৰপিছত ময়ো এইফালে কামত গুচি গ'ল। সি কুটাৰ লৈ গৈ আছে, তেতিয়া চালোঁ কি হ'ল ধৰ কুটাৰটো এনেকৈ পানত বহিছে গৈ আছে, মানে শুনা কোন হৈ আছে। তাৰপিছত চবেই মানুহ গম পালে কি হৈছে বাৰু, দৌৰা দৌৰি কৰি আহিছে, আহি পেলাই চাইছে ইয়াত এনেকৈ কৰি পেলাই। সমগ্ৰ ঘটনাই কঁপাইছে অঞ্চলবাসীক। কি কাৰণত খুড়াকে শিহৰণকাৰী ঘটনা সংঘটিত কৰে এতিয়ালৈকে পোহৰলৈ অহা নাই। ঘটনাস্থলীত ইতিমধ্যে বিশ্বনাথ আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। বিশ্বনাথৰ পৰা সয়ানিকা ডেকাৰ ৰিপৰ্ট, টাইম 8।